কেঞ্চার বুলি ক'লে আমাৰ সকলোৰে মনতে ভয় আহি যায় আৰু ভয় আহিবও কিয়নো নাহিব কাৰণ কেঞ্চাৰ এনেকুৱা এটা প্ৰব্লেম সি এটা বেমাৰ হিচাপে ধৰিব নোৱাৰি সংমিশ্ৰণ হৈ পেলাই কেইবাটাও প্ৰব্লেম আৰম্ভ কৰি দিয়ে শৰীৰত আৰু গোটেই শৰীৰতে অপকাৰ কৰিবলৈ আৰম্ভ কৰে আৰু ই যেনেধৰণে বিপদজনক তেনেধৰণে তাৰ ওপৰত কিছুমান ৰিচাৰ্চো কৰা হৈছে তাৰ বাবে কিছুমান ঔষধো ওলাইছে প্ৰিভেনশ্যনো ওলাইছে আৰু বিশেষকৈ ৰিস্ক ফেক্টৰখিনি আমি জানিবলৈ পাৰিছোঁ যাৰ সহায়ত আমি কিছুমান সাৱধানতা বজাই ৰাখিব পাৰোঁ আৰু লগতে আমাৰ শৰীৰটো ঠিক কৰি ৰাখিব পাৰোঁ আজি আহক এই ভিডিঅ'টোত আমি এনেকুৱা ধৰণৰ কেইটামান কথা পাতিম যিকেইটা কথা বহুত দৰকাৰী কিয়নো ৰিস্ক ফেক্টৰ যিকেইটা হয় কেঞ্চাৰৰ সেইকেইটা যদি আমি জানো সেইকেইটাৰ পৰা আমি বাচি থাকিবলৈ সদায় চেষ্টা কৰিব লাগে কাৰণ অকল এইকেইটাই নহ'ব পাৰে বিভিন্ন কাৰণ হ'ব পাৰে কিন্তু এইকেইটাও কেইটামান প্ৰধান কাৰণ হিচাপে ৰিচাৰ্চত কোৱা হৈছে সেইবাবে এই দৈনন্দিন কামত কি ধৰণৰ আমাৰ কিছুমান বস্তু ব্যৱহাৰ কৰি থাকোঁ যিকেইটা বস্তুৱে হয়তো আমাৰ ৰিস্ক ফেক্টৰ বঢ়াই দিব পাৰে সেই বিষয়ে আজি এই ভিডিঅ'টোত আমি ডিটেইলছত কথা পাতিম নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ যদি এই ভিডিঅ'টো উপকাৰী হয় আৰু ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলিও আশা ৰাখিছোঁ আহক তেনেহ'লে পলম নকৰি কথাখিনি আৰম্ভ কৰোঁ এই কেঞ্চাৰৰ মেইন ৰিস্ক ফেক্টৰটো হৈছে আমাৰ এনভাইৰনমেণ্ট আৰু এই এনভাইৰনমেণ্টত আমি কেনেধৰণে বস্তু কিছুমান ব্যৱহাৰ কৰি থাকোঁ সেই বস্তুবোৰে যি আমাৰ কেঞ্চাৰৰ ৰিস্ক বঢ়াই দিয়ে সেই বস্তুসমূহৰ বিষয়ে এতিয়া আমি এটা এটাকৈ আলোচনা কৰিম প্ৰথমটো হৈছে কেঞ্চাৰৰ এটা মূল কাৰণ যিটো ৰিচাৰ্চ কৰি পোৱা গৈছে সেইটো হৈছে বেঞ্জিন গেছ আৰু এই বেঞ্জিন গেছটো আমাৰ বিভিন্ন বস্তুত আমি ব্যৱহাৰ কৰোঁ দৈনন্দিন জীৱনত আমি ব্যৱহাৰ কৰোঁ আমি হয়তো নাজানিব পাৰোঁ কিন্তু জনাটো বহুত প্ৰয়োজনীয় সেইবাবে এটা এটাকৈ আজি দৈনন্দিন জীৱনত কি ধৰণৰ বস্তু ব্যৱহাৰ কৰোঁ য'ৰ পৰা বেঞ্জিন ওলায় সেই বিষয়ে আমি কথা পাতিম প্ৰথমটো হৈছে আমাৰ পেট্ৰল ডিপু পেট্ৰল বা ডিজেল যি তেল ভৰোৱা যায় ডিপুত সেই তেলৰ যিটো ভাপ ওলায় ভৰাই থাকোঁতেও এটা ভাপ ওলায় সেই ভাপটো বা গোন্ধটোত বহু হাই পৰিমাণে বেঞ্জিন থাকে আৰু সেই বেঞ্জিন ৰেগুলাৰ যদি আমি গোন্ধ লৈ থাকিবলগীয়া হয় বা বায়ুমণ্ডলত মিক্স হৈ গৈ থাকে সেই বেঞ্জিনেও আমাৰ শৰীৰত অপকাৰ কৰিব পাৰে পেট্ৰল বা ডিজেল কেতিয়াও ডাইৰেক্ট গোন্ধটো আমি ল'ব নালাগে দ্বিতীয়টো হৈছে আমি ঘৰত ব্যৱহাৰ কৰি থকা কেইটামান বস্তু সেইকেইটা হৈছে আমাৰ ফাৰ্নিচাৰ ৱেক্স মানে আমাৰ কিছুমান কাঠৰ ফাৰ্নিচাৰ জিলিকাবৰ বাবে বিভিন্ন ধৰণৰ বস্তু সানোঁ আমি তাত চাইনটো আনিবৰ কাৰণে কিছুমান বস্তু পলিছ পায় সেই পলিছসমূহ সানোঁ সেই সকলোবোৰ বস্তু যিবোৰ কাঠ জিলিকাবৰ কাৰণে ব্যৱহাৰ কৰা যায় সেইখিনিত বহুত হাই পৰিমাণে বেঞ্জিন থাকে আৰু এই বেঞ্জিনটো অতি সহজেই আমাৰ এয়াৰ বা বায়ুমণ্ডলত মিক্স হৈ যায় আৰু ই আমাৰ শৰীৰত সোমাবলৈ সহজ হৈ পৰে সেইবাবে ফাৰ্নিচাৰ ৱেক্স বা এনেকুৱা ধৰণৰ বস্তুৰ প্ৰতি বেছিকৈ এক্সপ'জাৰটো বহুত বেছি ভাল নহয় অকল ফাৰ্নিচাৰ ৱেক্সেই নহয় লগতে আমি ব্যৱহাৰ কৰাও বিভিন্ন ধৰণৰ আঠা সকলো ধৰণৰ আঠাতে এই বেঞ্জিন পোৱা যায় লগতে ৰাবাৰৰ গছৰ পৰা বনোৱা যিকোনো বস্তু ৰাবাৰ যিখিনি ব্যৱহাৰ কৰা যায় সেই ৰাবাৰতো বহুত হাই পৰিমাণে বেঞ্জিন পোৱা যায় সেইবাবে এই আঠা আৰু এনেকুৱা ধৰণৰ এক্সপ'জাৰখিনিও আমি যিমান পাৰোঁ কমাই ৰখাটো দৰকাৰী আটাইতকৈ দৰকাৰী সেইটো হৈছে আমাৰ ফেনাইল যিটো আমি ফেনাইল ব্যৱহাৰ কৰোঁ বিভিন্ন কাৰণত ব্যৱহাৰ কৰোঁ কেতিয়াবা গোন্ধ আঁতৰাবলৈ ব্যৱহাৰ কৰোঁ আৰু আটাইতকৈ বেছিটো আজিকালি ব্যৱহাৰ কৰা যায় আমাৰ ঘৰ মুচিবলৈ বিভিন্ন ধৰণৰ গোন্ধ থকা ফেনাইল আজিকালি ওলাইছে আগতে এটা ধৰণৰ ফেনাইল ওলাইছিলে যিটো আমি বাহিৰৰ ড্ৰেইনতহে ব্যৱহাৰ কৰোঁ কিন্তু আজিকালি এনেকুৱা ধৰণৰ ফেনাইল ওলাইছে যিবোৰ আমি ঘৰ মুচিবলৈও ব্যৱহাৰ কৰোঁ এই ফেনাইলটোৰ কেমিকেল নামটোৱে হৈছে হাইড্ৰক্সি বেঞ্জিন ইয়াত বহুত হাই পৰিমাণে বেঞ্জিন থাকে আৰু মই যিহেতু কৈছোঁ ই বাষ্প হৈ পেলাই বায়ুমণ্ডলত মিক্স হৈ যায় এতিয়া ভাবক যদি আমি ৰেগুলাৰ ফেনাইল দি পেলাই আমি ঘৰ মুচি থাকোঁ বা যিকোনো ধৰণৰ ফ্ল'ৰ ক্লিনজিঙৰ যিবোৰ প্ৰডাক্ট থাকে সেই সকলো বেছিভাগ প্ৰডাক্টতে এই বেঞ্জিন ব্যৱহাৰ কৰা থাকে এই ফ্ল'ৰ ক্লিনাৰবোৰৰ পৰাও আমাৰ যিবোৰ গোন্ধ ওলাই থাকে আমাৰ ঘৰৰ ভিতৰতে বন্ধ হৈ থাকে আৰু তাৰ পৰা সকলো পৰিয়ালৰ সকলো লোকে এক্সপ'জ হৈ যায় আৰু সেই এক্সপ'জাৰটো ৰেগুলাৰ পাই থাকিলে আমাৰ ৰিস্ক ফেক্টৰখিনি বাঢ়ি যায় আৰু সেইবাবে তাৰ চলিউশ্যনটো হৈছে সুদা পানীয়ে মুচিব আৰু নহ'লে যদি তথাপিতো চাফাৰ বাবে বিচাৰে তেনেহ'লে ডেটল ব্যৱহাৰ কৰিব যিটো ডিছইনফেক্টেণ্ট হয় আৰু তাত বেঞ্জিন নাথাকে স্মকিঙৰ ক্ষেত্ৰততো আমি সকলোৱে জানো তাত ডিটেইলছত মই ক'ব নালাগে টবেক' বা স্মকিং এইবোৰ কৰাৰ ফলতো আমাৰ কেঞ্চাৰ হোৱা বহুত বেছি ৰিস্ক বাঢ়ি যায় আৰু অকল যে স্মকিং কৰাজনৰে এফেক্ট হয় সেইটো নহয় যিজন লোকে ঘৰৰ ভিতৰত স্মক কৰে সেই ধোঁৱাটোৰ পৰা বাকী পৰিয়ালবৰ্গৰ মানুহেও গোন্ধ লয় আৰু সেই গোন্ধটো গৈ পেলাই আমাৰ বাকী যিসকলে চিগাৰেট নাখায় তেওঁলোককো অপকাৰ কৰে তাৰ পিছৰটো পইণ্টলৈ যাওঁ
হেতু হৈছে কেটামান ইন্ডাস্ট্রি জিকিটা ইন্ডাস্ট্রিত বেনজিন বহুত হাই পৰিমাণে ব্যৱহাৰ কৰা যায় আৰু তাত কাম কৰা কৰ্মচাৰী সকলে বিশেষ প্ৰিকশনছ লব লাগে আৰু সেই ইন্ডাস্ট্রি গিটা হৈছে আমাৰ পেট্রোকেমিক্যাল ইন্ডাস্ট্রি ফার্মাসিউটিক্যাল ইন্ডাস্ট্রিটো ব্যৱহাৰ কৰা যায় ৰাবাৰ ইন্ডাস্ট্রিত ব্যৱহাৰ কৰা যায় জুতা বনোৱা ইন্ডাস্ট্রিত ব্যৱহাৰ কৰা যায় পেট্রোল বাংকটো মই কলুৱে আৰু লগতে প্লাষ্টিক বনোৱা ইন্ডাস্ট্রিবোৰৰ পৰাটো আৰু বেছি অপকাৰী হয় আৰু তাৰোপৰি পেইণ্ট ৰং আমি ঘৰত যিটো পেইণ্ট মাৰোঁ সেই পেইণ্টতো বেঞ্জিন থাকে সেই গোন্ধ যিটো আহে বেঞ্জিনৰ গোন্ধ আহে আৰু পেইণ্টাৰসকল যিসকলে ৰং দিয়ে ঘৰত তেওঁলোকৰ বাবেও বহুত বেছি এক্সপ'জাৰ হৈ পৰে আৰু তেওঁলোকেও বিশেষ প্ৰিকশ্যন লোৱাটো দৰকাৰী স্কিন কেঞ্চাৰটোতো বহুত কচমেটিকৰ পৰাও পোৱা যায় কাৰণ যিখিনি কচমেটিকৰ গোন্ধ ওলায় মই আগতেও কৈছোঁ গোন্ধ থকা কচমেটিক ইমান ভাল নহয় কাৰণ যিবোৰ গোন্ধ দিয়া যায় পাৰফিউম বা ডিঅ'ড্ৰেণ্ট এইবোৰত যিবোৰৰ গোন্ধ থাকে সেইটো যিটো অৰ্গেনিক কেমিকেল বুলি তেওঁলোকে কয় ব্যৱহাৰ কৰে সেই অৰ্গেনিক কেমিকেলটোৱে হৈছে বেঞ্জিন আৰু এই বেঞ্জিনটোৱে গোন্ধ দিয়ে সেইবাবে গোন্ধ থকা কচমেটিক ব্যৱহাৰ কৰিবলৈ মানুহে বা ডাৰ্মেটলজিষ্টে মানা কৰে এতিয়া যাওঁ এটা বহুত দৰকাৰী কথা সেইটো হৈছে গাড়ীৰ পৰা ওলোৱা এই প্ৰব্লেমটো এতিয়া গাড়ীৰ পৰা কেনেধৰণে আমাক অপকাৰ কৰিব পাৰে গাড়ীৰ ধোঁৱা ধূলিৰ কথাটো চবেই জানে পলিউশ্যনৰ কথাটো চবেই জানে কিন্তু এটা নজনা কথা সেইটো হৈছে আমি যেতিয়া এখন গাড়ী ৰ'দত থৈ দিওঁ বহুত সময়ৰ বাবে থৈ দিওঁ ভিতৰখন বহুত বেছি গৰম হৈ যায় লক্ষ্য কৰিব যেতিয়া দৰজাখন খুলি পেলাই গাড়ীৰ ভিতৰত সোমাই যায় বহুত গৰম গৰম হৈ থকা গাড়ী এখনৰ ভিতৰত তেতিয়া তাৰ গোন্ধটো আপোনালোকে নিজেই পাব অৰ্থাৎ যেতিয়া সূৰ্যৰ পোহৰটো অতি প্ৰখৰ হৈ থাকে দুপৰীয়া সময়ত আমি ছাঁত নথৈ পেলাই ৰ'দত গাড়ীখন এঘণ্টা বা তাতকৈ বেছি সময় থৈ যাওঁ তেতিয়া সেই গাড়ীৰ ভিতৰতো কিছুমান প্লাষ্টিক থাকে বিশেষকৈ ডেশবৰ্ডত প্লাষ্টিক ব্যৱহাৰ কৰা যায় আৰু সেই ডেশবৰ্ডখনত প্ৰখৰ ৰ'দ ডাইৰেক্টলি পৰা যায় আগফালৰ পৰা আৰু সেইবাবে সেই প্লাষ্টিকটো গৰম হয় আৰু তাৰ পৰা বহুত হাই পৰিমাণে বেঞ্জিন ওলাই যায় আৰু যেতিয়াই গাড়ীখনত আপোনালোক বন্ধ গাড়ীখনৰ ভিতৰত সোমাই যাব গৰম গাড়ীখনৰ ভিতৰত সেই বেঞ্জিনটো আপোনালোকে নিজৰ উশাহত লৈ পেলাব আৰু সি আমাৰ শৰীৰত বহুত বেছি অপকাৰ কৰে আৰু কেঞ্চাৰৰ ৰিস্ক কি কিৰ পৰা হ'ব পাৰে সেইটো হৈছে আমাৰ আল্ট্ৰাভায়লেট ৰেজ আমিতো ৰ'দ ল'বলৈ ভাল বুলি আমি সকলোৱে জানো ভাইটামিন ডি আমি ৰ'দৰ পৰা পাওঁ অকল ভাইটামিন ডিয়ে নহয় আমাৰ কিছুমান ইনফেকশ্যনৰ পৰা বাচিবলৈও সহায় হয় বোনছৰ বাবেও সহায় হয় ৰ'দটো আমাৰ শৰীৰৰ বাবে দৰকাৰী কিন্তু প্ৰখৰ ৰ'দ যিটোত ইউ ভি ৰেজ বহুত হাই পৰিমাণে থাকে দুপৰীয়া ভাগত ৰ'দত ওলাওঁতে সদায় সাৱধানতা বজাই ৰাখিব লাগে যাতে ৰ'দটো ডাইৰেক্ট স্কিনত নপৰে কাৰণ ইউ ভি ৰেজে আমাৰ স্কিনত বহুত বেছি অপকাৰ কৰে আৰু তাৰ ফলতে বহুত স্কিন কেঞ্চাৰো দেখা পোৱা গৈছে ইয়াৰ পিছৰটো কাৰণ যিটো হৈছে আমাৰ ফ্ৰী ৰেডিকেলছ আমাৰ তেল ভজা পোৰা এইবোৰ বস্তুটো থাকেই কিন্তু ফ্ৰী ৰেডিকেলছৰ কোৱাণ্টিটি বহুত বেছি বাঢ়ি যায় যেতিয়াহে আমি তেলটো বাৰে প্ৰতি গৰম কৰি থাকোঁ আমি ঘৰত সাধাৰণতে সেই কামটো নকৰোঁ কিন্তু বাহিৰৰ হোটেলত বা ফাষ্টফুড এইবোৰত প্ৰায়েই সেইটো কাম কৰা যায় কাৰণ তেলটো বাৰে প্ৰতি তাহাঁতি পেলাই নাথাকে একেটা তেলতে গৰম কৰোঁতে যেতিয়া ৰিহিট কৰি থাকে বাৰে প্ৰতি তেলটো তাত ফ্ৰী ৰেডিকেলছ বহুত পৰিমাণে গোট খাই যায় আৰু এটা প্ৰধান কাৰণ কেঞ্চাৰৰ ৰিস্ক ফেক্টৰ হিচাপে ধৰা যায় এই ফ্ৰী ৰেডিকেলছ সেইবাবেই বাহিৰৰ খাদ্য খাওঁতে সেইটোৰ প্ৰতি সদায় সাৱধানতা বজাই ৰাখিবলৈ চেষ্টা কৰিব বা বাহিৰৰ খাদ্য যিমান পাৰে কমাই খাব লাগে তাৰ পিছৰটো প্ৰডাক্ট যিটো হৈছে আমি কিছুমান ভাল কাপোৰ আমি ড্ৰাই ক্লিনিঙৰ বাবে পঠিয়াওঁ ড্ৰাই ক্লিনিঙত নেচাৰেল প্ৰচেছে ধোৱা নাযায় টেট্ৰা ক্লৰ'থাইলিন বুলি এটা প্ৰডাক্ট ব্যৱহাৰ কৰি পেলাই তাৰ দাগবোৰ আঁতৰা যায় আৰু এই প্ৰডাক্টটো যিটো ব্যৱহাৰ কৰা যায় সেইটোৰ পৰাও বহুতখিনি কেঞ্চাৰৰ ৰিস্ক বাঢ়ি যোৱা দেখা পোৱা যায় এই প্ৰডাক্ট যিটো ব্যৱহাৰ কৰা যায় সি কাপোৰত লাগি থাকে আৰু সেই কাপোৰ পিন্ধিলে আমাৰ পুনৰ এবাৰ শৰীৰৰ ভিতৰলৈ যাবলৈ এই প্ৰডাক্টটো সক্ষম হয় আৰু তাৰ পৰা আমাৰ কেঞ্চাৰৰ ৰিস্ক ফেক্টৰটো বাঢ়ি যায় আৰু এটা বস্তু যিটো আমি ঘৰৰ চিলিঙত লগাওঁ যিটো হৈছে এছবেষ্টছ আৰু সেই এছবেষ্টছটো আমি ৰ'দৰ পৰা গৰমটো কমাবৰ বাবে চিলিঙত লগাওঁ আৰু সেইটো কি হয় বহুত পুৰণা হৈ গ'লে ৰ'দৰ তাপত গৰম হওঁতে তাৰ পৰা কিছুমান সৰু সৰু পাৰ্টিকলছ কিছুমান ওলায় বা গুড়ি কিছুমান ওলায় সেই গুড়িবোৰ আমাৰ বায়ুমণ্ডলত মিক্স হৈ যায় ঘৰৰ ভিতৰত আৰু সি আমি যেতিয়া উশাহ লওঁ লাংছ পায়গৈ আৰু লাংছত ব্লকেজ কৰে আৰু তাৰো উপৰি ই কেঞ্চাৰৰ ডেভেলপ কৰাও দেখা পোৱা যায় সেইবাবে কি কৰিব লাগিব যদিহে বহুত পুৰণা হৈছে এছবেষ্টছ বা তেনেকুৱা ধৰণৰ গুড়ি ওলাইছে তেনেহ'লে সাৱধান হোৱাটো দৰকাৰী আৰু সেইখিনি চেঞ্জ কৰি পেলাই নতুনকৈ লগোৱাটো দৰকাৰী তাৰ পিছৰটো হৈছে প্লাষ্টিক প্ৰডাক্ট এইটো বিষয়ে ক'বলগীয়া কথা নাই আপোনালোকে জানেই যে প্লাষ্টিক প্ৰডাক্ট কিমান অপকাৰী হয় আৰু গভৰ্ণমেণ্টেও এইখিনি ব্যৱহাৰ নকৰিবলৈ ষ্ট্ৰিক্ট ইনষ্ট্ৰাকশ্যন দিছে কিন্তু আমি তথাপিতো এই প্লাষ্টিক ব্যৱহাৰ কৰোঁ কেৰিবেগ বন্ধ কৰিলে অকল নহ'ব তাৰো উপৰি কি হয় আমি যিবোৰ খাদ্য খাওঁ যে হোটেলৰ পৰা অৰ্ডাৰ দিওঁ সেইখিনিও আমাৰ প্লাষ্টিকতে আহে আৰু ই আৰু বেছি অপকাৰ কৰে যেতিয়া সেই প্লাষ্টিকত গৰম খাদ্য দিয়া যায় সেইখিনি যেতিয়া আমি খাওঁ সেই খাদ্যৰ পৰা আমাৰ শৰীৰত বহুত অপকাৰ কৰে আৰু লগতে কেঞ্চাৰৰ ৰিস্কো বঢ়াই দিয়ে
প্লাষ্টিক গ্লাছ প্লাষ্টিক বাটি বা প্লাষ্টিক টিফিন এনেকুৱা বস্তুত কেতিয়াও গৰম বস্তু দিব নালাগে বা মাইক্ৰ'ৱেভ কৰিব সময়তো কেতিয়াও গৰম প্লাষ্টিকৰ বাচনত ব্যৱহাৰ কৰিব নালাগে আৰু শেষত এলুমিনিয়াম ৰিচাৰ্চে কৈছে যে বহুত দিন ধৰি যদি এলুমিনিয়াম আমাৰ গাৰ ভিতৰলৈ গৈ থাকে তেনেহ'লেও ই আমাৰ ৰিস্ক ফেক্টৰ বঢ়াব পাৰে কম পৰিমাণে ই সিমান অপকাৰ নকৰে কিন্তু আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা এলুমিনিয়াম ইউটেনচিলছ বা বাচন আমি সদায় দেখি থাকোঁ বা ব্যৱহাৰ কৰি থাকোঁ তাৰ ফলতো বহুত দিন ব্যৱহাৰ কৰি থকাৰ বাবে আমাৰ শৰীৰত অপকাৰ কৰিব পাৰে এইটো নহয় যে ই সকলো লোককে অপকাৰ কৰিব কিন্তু আমিতো নাজানো কাক অপকাৰ কৰিব কাক অপকাৰ নকৰে সেইবাবে সাৱধানতাখিনি মানি চলা ভাল হয় আগতেও মই বাচন বৰ্তনৰ ওপৰত এটা ভিডিঅ' দিছিলোঁ যদিহে আপোনালোকে এলুমিনিয়াম প্ৰেছাৰ কুকাৰ ব্যৱহাৰ কৰি আছে পুৰণা যদি হৈছে নতুন এলুমিনিয়ামত ইমান প্ৰব্লেম নহয় কাৰণ সি এলুমিনিয়ামটো ৰিলিজ নকৰে খাদ্যলৈ কিন্তু পুৰণা হৈ গ'লে যেতিয়া আমি বাচন ধুই থাকোঁ বহুত ঘঁহি ঘঁহি তাত কিছুমান স্ক্ৰেচেছ আহি যায় সেই স্ক্ৰেচবোৰ যদি পৰি গৈছে আৰু বহুত পুৰণা হৈ গৈছে তাৰ পৰা এলুমিনিয়াম ওলাই পেলাই খাদ্যত মিক্স হ'বলৈ আৰম্ভ কৰে সেইবাবে এলুমিনিয়ামৰ জেগাত ষ্টীলৰ প্ৰেছাৰ কুকাৰ পোৱা যায় ষ্টীলৰ প্ৰেছাৰ কুকাৰ ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব এইখিনি আছিলে আমাৰ কেঞ্চাৰৰ ওপৰত ল'বলগীয়া সাৱধানতা আৰু বা ৰিস্ক ফেক্টৰ যিকেইটাই আমাৰ কেঞ্চাৰৰ ৰিস্ক বঢ়াই দিব পাৰে আৰু এনেকুৱা নহয় যে এইখিনি বস্তু আমি যদি বহুত দিনৰ পৰা ব্যৱহাৰ কৰি আছোঁ আমি ভয় খাব নালাগে যে আমাৰ হ'বই নেকি বুলি যিহেতু মই কৈছোঁৱে সকলোৰে নহ'ব পাৰে সকলোৰে শৰীৰটো বেলেগ বেলেগ হয় কিছুমানৰ হয়তো শৰীৰে ফাইট কৰিব পাৰে ইজিলি কিছুমানৰ হয়তো নোৱাৰিব পাৰে কিছু লোকৰ অপকাৰ কৰিব পাৰে কিছু লোকৰ অপকাৰ নকৰিব পাৰে কিন্তু আমি নাজানো কাক অপকাৰ কৰিব কাক নকৰিব সেইবাবে আমি সকলোৱে সাৱধান হোৱাটো বহুত বেছি দৰকাৰী আশা কৰোঁ এই ভিডিঅ'টোৱে সকলোকে সহায় কৰিলে পুনৰ এবাৰ আপোনালোকৰ মাজলৈ এটা দৰকাৰী হেলথৰ ওপৰত ভিডিঅ' লৈ আহিম বুলি আশা ৰাখি আজিলৈ সামৰিছোঁ নমস্কাৰ আৰু শেষত কেইটামান আপোনালোকৰ প্ৰশ্ন আগৰটো ভিডিঅ' যিটো ভিডিঅ' মই দিছিলোঁ কঁকালৰ কচকা খালে কেনেকৈ ধৰণে আমি ঘৰত ট্ৰিটমেণ্ট কৰিব লাগে সেই ভিডিঅ'টোৰ ওপৰত অহা কেইটামান প্ৰশ্ন বাছি লৈছোঁ আৰু সেই প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ দিয়াৰ চেষ্টা কৰিম প্ৰথমটো প্ৰশ্ন হৈছে বাইদেউ গেছ হয় বুকু আৰু কামি হাড় বিষ হ'লে কি কৰিব লাগে জনাবচোন এক্সৰে কৰা হ'ল একো নাই বুলু ভূঞাই লিখিছে আৰু এই প্ৰশ্নটোৰ উত্তৰ হৈছে যে গেছৰ বাবেও আপোনালোকৰ কঁকালৰ বিষ হ'ব পাৰে আৰু সেইটোৰ বাবে আপোনালোকৰ কোনো ধৰণৰ মাছলছৰ ট্ৰিটমেণ্ট ল'বৰ দৰকাৰ নাই আপোনালোকে গেছটো ঠিক কৰিব লাগিব আৰু তাৰ বাবে এচিডিটিৰ ওপৰত কেইবাটাও ভিডিঅ' আগতে দিয়া হৈছে তেনেধৰণে কৰিলে আপোনালোকে নিশ্চয় ভাল পাব লতিফা কিচেনে লিখিছে মোৰ তিনিবাৰ হ'ল এতিয়ালৈকে বহুত কষ্ট পাওঁ এনেকুৱা হ'লে তিনিবাৰ হোৱাৰ অৰ্থ এইটোৱেই যে আপোনালোকৰ মাছলছটো পূৰাকৈ ৰিলেক্স হোৱা নাই আৰু সি বাৰেপতি ধৰি আছে বা হয়তো মাছলছটো উইক হৈ গৈছে সেইবাবে বাৰেপতি অকণমান কষ্ট পালেই ই ধৰি লৈছে যেতিয়াই আপোনালোকৰ কঁকালৰ এনেধৰণে ধৰিব ভিডিঅ'টো মতে ফ'ল' কৰিব আৰু যেতিয়া বিষটো ভাল পায় সেইটোৱে আপোনালোকৰ বাবে সঠিক সময় এক্সাৰচাইজ কৰা বেক ষ্ট্ৰেণ্ডিং এক্সাৰচাইজখিনি কৰিব লগতে মই মোৰ ভিডিঅ' দিয়া আছে কঁকালৰ বিষত কি কৰিব লাগে সেই যিখিনি এক্সাৰচাইজ দেখুওৱা গৈছে সেইখিনি সকলোখিনি ষ্ট্ৰেণ্ডিং এক্সাৰচাইজ আৰু সেইখিনি যদি সকলো লোকেই কৰিব পাৰে বিষ থাকক বা নাথাকক সেই এক্সাৰচাইজখিনি যদি আপোনালোকে ৰেগুলাৰ কৰে যেতিয়া বিষ নথকাৰ সময়ত তেনেহ'লে আপোনালোকৰ বাৰেপতি কঁকালৰ কচকা খাই নাথাকে বিভা শইকীয়াই লিখিছে বাইদেউ কঁকালৰ নিচিনাকৈ পিঠি ধৰি লৈ এনেধৰণে কৰিব লাগিব নেকি হয় কঁকালৰ দৰে পিঠিত ধৰি লৈ এনেধৰণে কৰিব পাৰে আৰু একেটা প্ৰচেছে আইচ পেক হট পেক ৰেষ্ট এইখিনি কৰিলে আপোনালোকৰ সেই বিষটো ভাল পাব মণি চুতীয়াই লিখিছে মোৰ সোঁ ভৰিৰ আঁঠুটো বিষাই থাকে কি কৰিম তাৰ বাবে অলৰেডি ভিডিঅ' দিয়া আছে আঁঠুৰ ওপৰত তিনি চাৰিটামান ভিডিঅ' দিয়া আছে বিষৰ আঁঠু বিষৰ সময়ত কি এক্সাৰচাইজ কৰিব লাগে কেনেকুৱা ধৰণৰ খাদ্য খাব লাগে কেনেধৰণে ৰেষ্ট কৰিব লাগে সকলোখিনি দিয়া আছে ভিডিঅ'টো চালে আপোনালোকে সেইখিনি কৰিলে ডেফিনেটলি সুফল পাব প্ৰতীক্ষা কাশ্যপে লিখিছে ধন্যবাদ বাইদেউ ঘৰুৱা কাম কাজত এই অসুবিধাটো হয় আপোনাৰ ভিডিঅ'টো চাই সহায় কৰিব ডেফিনেটলি আপোনালোকৰ বাবে এই ভিডিঅ'টো বনাইছোঁ যিসকলে ৰেগুলাৰ ঘৰত কাম কৰি থাকে আৰু পটককৈ কচকা খায় কিছুমান ভুল কাৰণৰ বাবে ভুল কামৰ বাবে আৰু সেই তেওঁলোকৰ বাবে সুবিধা হ'ব বুলিয়েই এই ভিডিঅ'টো দিছোঁ আশা ৰাখিছোঁ আপোনালোকে এইখিনি সকলোখিনি ফ'ল' কৰিব আৰু বহুতেই ধন্যবাদ দিছে ভাল লাগিছে বুলি কৈছে এতিয়া মই গোটেইখিনি নাম ক'লে ভিডিঅ'টো বহুত দীঘলৈ গৈ থাকিব বেয়া নাপাব সকলোৰে নাম ল'ব নোৱাৰোঁ আৰু মাজে সময়ে এনেধৰণে কেইটামান কমেণ্টৰ উত্তৰ মই ভিডিঅ'ৰ যোগেৰে দিবলৈ চেষ্টা কৰিম আৰু তাৰোপৰি আপোনালোকক উত্তৰ দিবলৈ মই চেষ্টা কৰোঁ কমেণ্টৰ জৰিয়তে কেতিয়াবা হয়তো মিছ হৈ যাব পাৰে ব্যস্ততাৰ বাবে বেয়া নাপাব কমেণ্ট কৰি থাকিব যিমান পাৰোঁ মই উত্তৰ দিবলৈ চেষ্টা কৰি গৈ থাকিম